Hello my dear students, to আমি আগৰ ক্লাছত ৰিলেশন এণ্ড ফাংচন চেপ্টাৰটো ষ্টাৰ্ট কৰিছিলো ৰিলেশন এণ্ড ফাংচন চেপ্টাৰটোৰ আমি কি ডিসকাস কৰিলো আগৰ ক্লাছটোত টাইপস অফ ৰিলেশনৰ বিষয়ে ডিসকাস কৰিছিলো তাৰ মানে ৰিলেশন আমাৰ কিমান প্ৰকাৰৰ আছে হেতু বিষয়ে আমি আলোচনা কৰিছিলো হয়নে তো যদি সেই ভিডিওটো তোমালোকে যদি চোৱা নাই তেতিয়া হলে ডেসক্ৰিপচনত তাৰ লিংকটো দিয়া আছে তাত গৈ কিনে তোমালোকে ভিডিওটো চাই লবা আজি আমি কি কৰিম কেইটামান ৰিলেশনৰ एग्जाम्पल दिया আছে সেই ৰিলেশন কেটা কোন কেটা সিমেট্ৰিক কোন কেটা ট্ৰানজিটিভ কোন কেটা ৰিফ্লেক্সিভ আমি হেতু আজি চাম আমি ঠিক আছে তো আমি আগত সেই টাইপসৰ বিষয়ে আলোচনা কৰিছো কেনেকুৱাকে চেক কৰে আমি হেতু আলোচনা কৰিছিলো হয়নে তো আজি एग्जाम्पल কেটামান দি থৈ দিছো সেই एग्जाम्पल কেটা আমি আজি চেক কৰিম কোন কেটা ৰিফ্লেক্সিভ হয় কোন কেটা সিমেট্ৰিক হয় আৰু কোন কেটা ট্ৰানজিটিভ হয় তো চাও সোয়া সেটটো কি দিয়া আছে 1 2 3 দিয়া আছে তো প্ৰথমতে মই ইয়াত লিখি থৈ দিছো প্ৰথমতে ৰিফ্লেক্সিভৰ কাৰণে then symmetricৰ কাৰণে আৰু ট্ৰানজিটিভৰ কাৰণে কি হয় চাবা এতিয়া তো ৰিফ্লেক্সিভ কি আছে সো r1 তো সো ৰিফ্লেক্সিভ হয় নে নহয় চেক কৰা তো 1 1 প্ৰত্যেকটোৰে ডাবল ডাবল থাকিব লাগিব প্ৰত্যেকটো এলিমেন্টৰে ডাবল থাকিব লাগিব আছে না নাই সো 1 1 আছে 2 2 আছে 3 3 আছে তো ৰিফ্লেক্সিভ হয় এটো এক্সট্ৰা এটা থাকিব পাৰে না থাকিব পাৰে তো ৰিফ্লেক্সিভ হয় then symmetric সো symmetric কি আছিল এইকেইটা মই কৈছিলো হেইদিনাখন বলে যদি ডাবল ডাবল থাকে হেগেটা আমি চেক নকৰো হেগেটা অটোমেটিক্যালি কি হ'ব তোমাৰ সিমেট্ৰিক হ'বই অটোমেটিক্যালি হেগেটা সিমেট্ৰিক হ'বই তো আমি কি চেক কৰিম এইটো চেক কৰিম 1 2 এতিয়া 1 2 আছে যদি 2 1 ও থাকিব লাগিছিল কিন্তু 2 1 নাই তো 2 1 নাই যদি কি হ'ব এইটো সিমেট্ৰিক নহয় এটা ট্ৰানজিটিভত যোৱা ট্ৰানজিটিভত এনেকুৱা কি আছিল ট্ৰানজিটিভত যদি ডাবল থাকে তো ডাবল গেটা আমি চেক নকৰো অটোমেটিক্যালি কি হ'ব ট্ৰানজিটিভ হ'ব এতিয়া চোৱা এইটো চোৱা এগেটাৰ কাৰণে ট্ৰানজিটিভ হল এটা 1 2 1 2 তো কি আছিল ab আছিল যদি ইয়াৰ 1 2 ab ৰ যদি bc টোৱে না থাকে তেতিয়া হলে তোমাৰ কি হৈ যায় ট্ৰানজিটিভ হয় তো তাৰমানে 1 2 আছে আকৌ 2 ৰে ষ্টাৰ্ট হোৱা অৰ্ডাৰ পেয়াৰ নাই ইয়াত ৰিলেশন টু 2 ৰে ষ্টাৰ্ট হোৱা অৰ্ডাৰ পেয়াৰ নাই বেলেগ আৰু এটো আছে দিয়াচোন এটো তোমাৰ হ'বই 1 2 হ'ব এটো 1 2 আছে 2 2 2 আছে আৰু এটো কেনসেল হৈ কিনে 1 2 হ'ব তো ইয়াত বেলেগ আৰু 2 ৰে ষ্টাৰ্ট হোৱা ordered pair নাই তো নাথাকিলে এটো কি হৈ যাব তোমাৰ ট্ৰানজিটিভ হ'ব তো এটো ট্ৰানজিটিভ হল নেক্সট তোমাৰ কি আছে সোয়া r2 ৰিলেশন টু সোয়া r2 ৰিলেশন টু সোয়া r2 ৰিলেশন টু কি আছে তোমাৰ সবাসুন কি আছে প্ৰথমতে ৰিফ্লেক্সিভৰ কাৰণে চেক কৰিম ৰিফ্লেক্সিভ কি আছে 1 1 আছে 2 2 আছে তো আৰু 3 3 থাকিব লাগিছিল কিন্তু 3 3 নাই তো 3 3 নাই যদি কি হ'ব ৰিফ্লেক্সিভ নহয় then symmetricৰ কাৰণে চেক কৰা symmetric কি আছে সোয়া এইগেটা তো তোমাৰ symmetric হ'বই ডাবল গেটা হয়নে তো যে 1 2 আছে 2 1 আছে তো symmetric হ'ব symmetric হৈ গল then কি চাবা ট্ৰানজিটিভ চাবা ট্ৰানজিটিভৰ কাৰণে এইগেটা এইটো আৰু এইটো ট্ৰানজিটিভ হ'বই এটা এইটোৰ কাৰণে চেক কৰা 1 2 2 1 তো 1 1 আছে নে নাই আছে তো তাৰ মানে এইটো তোমাৰ ট্ৰানজিটিভ হ'ব ঠিক আছে নেক্সট r3 টো চেক কৰিম এতিয়া চোৱা r3 টো ৰিফ্লেক্সিভ হয় নে নহয় চেক কৰা 1 1 আছে 2 2 আছে 3 3 আছে তো বাকি কিটা এক্সট্ৰা থাকিব পাৰে না থাকিব পাৰে হেকিটা মেটাৰ নকৰে তো 1 1 আছে 2 2 আছে 3 3 আছে তো তাৰ মানে ৰিফ্লেক্সিভ হয় নেক্সট এতিয়া আমি কি চাম সিমেট্ৰিকৰ কাৰণে চাম সিমেট্ৰিকৰ কাৰণে চোৱা সিমেট্ৰিকৰ কাৰণে আমি এইকেটা চেক নকৰো নেক্সট কি চেক কৰিম এইকেটাৰ পৰা চেক কৰিম ঠিক আছে তো ডাবল কেটা চেক নকৰো আমি সিমেট্ৰিকৰ ট্ৰানজিটিভটো আমি চেক নকৰো তো কি হ'ব চাবা 1 2 1 2 আছে 2 1 আছে এইটো হৈ আছে দেন 2 3 চোৱা 2 3 আছে 3 2 আছে তো তাৰ মানে এইটো সিমেট্ৰিক হৈ আছে আমাৰ হয়নে তো ab আছে b আছে ab আছে b আছে তো সিমেট্ৰিক হৈ আছে দেন ট্ৰানজিটিভৰ কাৰণে চোৱা ট্ৰানজিটিভৰ কাৰণে কি হ'ব এইগেটা আমি চেক নকৰো দেন কি হ'ব চাবা 1 2 2 1 আছে তো তাৰ মানে 1 1 আছে এইটোৰ কাৰণে হৈ গল আৰু 2 ৰে ষ্টাৰ্ট হোৱা কিবা আছে নেকি আছে 2 3 তো 1 2 2 3 1 3 থাকিব লাগে 1 3 আছে নেকি ইয়াত অৰ্ডাৰ পেয়াৰত 1 3 নাই তো কি হ'ব এটো 1 3 নাই কাৰণে এটো কি হ'ব তোমাৰ ট্ৰানজিটিভ নহয় নেক্সট কি আছে চাবা r4 ৰিলেশনটো তো r4 ৰিলেশনটো ৰিফ্লেক্সিভ নহয় কিয় নহয় কাৰণ 1 1 নাই তো এটো ৰিফ্লেক্সিভ নহয় গমে পাইছা 1 1 তো নাই 1 1 অৰ্ডাৰ পেয়াৰটো নাই নেক্সট r5 সৰি সিমেট্ৰিক ৰৈ গল সিমেট্ৰিক টু চাবা এতিয়া এইটো আমি সিমেট্ৰিকৰ কাৰণে চেক নকৰো এইটো চেক নকৰো কি কৰিম 1 2 2 1 আছে তো সিমেট্ৰিক হয় এইটো ঠিক আছে ab আছে ba আছে সিমেট্ৰিক হয় দেন আছে তোমাৰ ট্ৰানজিটিভ ট্ৰানজিটিভৰ কাৰণে চেক কৰা এইটো চেক নকৰো এইটো চেক নকৰো
এটা কি কৰিম চাবা 1 2 আছে 2 1 আছে 1 1 আছে নে নাই নাই ৰিলেচনটোত 1 1 নাই তো 1 1 নাই মানে কি হ'ব তোমাৰ এইটো ট্ৰানজিটিভ নহয় বুজি পালানে 1 2 আছে তাৰ মানে AB আছে BC আছে AC নাই AC তো কি আছিল 1 1 আছিল 1 1 ৰিলেচনটোত নাই ঠিক আছে তো সেই কাৰণে তোমাৰ ট্ৰানজিটিভ নহয় R5 টো চোৱা এতিয়া R5 টো কি আছে চোৱা 1 1 নাই 1 1 নাই মানে কি ৰিফ্লেক্সিভ নহয় হয়নে দেন তোমাৰ চোৱা সিমেট্ৰিকৰ কাৰণে চোৱা সিমেট্ৰিক কি আছে চোৱা সিমেট্ৰিকৰ কাৰণে এইটো আৰু এইটো চেক নকৰো 1 2 আছে তো 2 1 নাই তো 2 1 নাই মানে সিমেট্ৰিক নহয় দেন এতিয়া কি চাবা ট্ৰানজিটিভৰ কাৰণে চাবা তো ট্ৰানজিটিভ এইটো আৰু এইটোৰ কাৰণে চেক নকৰো আমি হয়নে তো আমি এইটোৰ কাৰণে চেক কৰিম কি হ'ব চাবা 1 2 আছে 1 2 আছে তো 1 আৰু 2 ৰে কিবা স্টাৰ্ট হোৱা আছে নে আছে এইটো আছে 2 2 2 তো 2 2 কি হ'ব আৰু 1 2 হৈ যাব তো তাৰ মানে এইটো ট্ৰানজিটিভ হয় ঠিক আছে তো এইটো ট্ৰানজিটিভ হয় তো গম পাইছা কেনেকুৱাকৈ চেক কৰিলো 1 2 আছিল আৰু 2 ৰে স্টাৰ্ট হোৱা এইটো আছে তো 2 2 তো কেনসেল হৈ কিনে কি হ'ব 1 আৰু 2 এ হ'ব তো 1 2 আছে অলৰেডি তো কি হ'ব তোমাৰ ট্ৰানজিটিভ হ'ব তো বুজি পালানে এইখিনি এই গোটেইখিনি তোমালোকে কেনেকুৱাকৈ চেক কৰিলো তো এইখিনি কথা হ'ব তো নেক্সট আমি নেক্সট টপিকটো যাও নেক্সট টপিকটো কি আছে আমাৰ তো নেক্সট আছে আমাৰ এটা ডেফিনিশ্যন হেতু হৈছে ইকুইভ্যালেন্স ৰিলেশন equivalence relation next আছে আমাৰ equivalence relation কি চাবা equivalence relation a relation are in a set A is said to be an equivalence relation if R is reflexive, symmetric, comma transitive. तो तार माने की কৈছে চাবা a relation R in a set A is said to be an equivalence relation if R is reflexive, symmetric and transitive. तो तार माने এটা রিলেশন ইকুইভ্যালেন্স রিলেশন বুলি কব যদি হে এই রিলেশনটো তোমাৰ কি হয় তিনিটা স্যাটিসফাই কৰে রিলেশনৰ টাইপ কি আছে টাইপ কিটা এটা রিফ্লেক্সিভ সিমেট্রিক আৰু ট্রানজিটিভ তো তাৰমানে তিনিটা যদি হৈ যায় তেতিয়া হলে রিলেশনটো কি বুলি কম আমি রিলেশনটো কম আমি ইকুইভ্যালেন্স রিলেশন বুলি কম তো ইকুইভ্যালেন্স রিলেশনৰ তোমালোকে एग्जांपल দিব পাৰিবা হয়নে এটা সেট দিয়া 1 2 3 হয়নে তো এটো কি হ'ব এটা r দিয়া কি হ'ব প্ৰথমতে রিফ্লেক্সিভৰ প্ৰপাৰ্টিটো ফলো কৰা 3 3 ঠিক আছে তো এটো দিলা এটা কি হ'ব চাবা সিমেট্ৰিকৰ কাৰণে হ'ব লাগিব হয়নে তো সিমেট্ৰিকৰ কাৰণে 1 2 দিয়া আৰু 2 1 দিয়া তো এটো তোমাৰ কি হৈ যাব সিমেট্ৰিক হৈ গল আৰু এটো ট্ৰানজিটিভ হ'ব কিয় ট্ৰানজিটিভ হ'ব চাবা 1 1 2 2 3 3 আছে হয়নে 1 2 আছে 2 1 আছে তো 1 1 আছে হয়নে তো এটো রিফ্লেক্সিভ হ'ব সিমেট্ৰিক হ'ব আৰু লগতে কি হ'ব এটো তোমাৰ ট্ৰানজিটিভ হ'ব ঠিক আছে তো এটো তোমালোকৰ एग्जांपल লিখি লব পাৰা হ'ব তো নেক্সট আমি যাম ইকুইভ্যালেন্স ক্লাसेसত কি আছে হেতু চাই লম তো ইকুইভ্যালেন্স ক্লাস 2 ডিসকাস কৰাৰ আগতে আমি কি কৰিম এটা एग्जांपल ডিসকাস কৰি লম एग्जांपल নাম্বাৰ 2 তো মই কোৱেশ্চনটো লিখি থৈ দিছো তো চোৱা কি আছে তাৰ মানে সবাচোন let T be the set of all triangles in a plane with R a relation in T given by R equal to ordered pair T1, T2 such that T1 is congruent to T2 so that R is an equivalence relation. तो तार माने की कोआ আছে সোয়াছুন এটা তোমার সেট দিয়া আছে সেই সেটটো হৈছে T সেট তাত কি আছে তোমাৰ ট্রায়াঙ্গলস বিলাক আছে সেট অফ ট্রায়াঙ্গলস তার মানে
আৰু এটা ৰিলেশ্যন দিয়া আছে ৰিলেশ্যনটো কি দিয়া আছে চাবাচোন টি সেটটোৰ ওপৰতে আছে ৰিলেশ্যনটো কেনেকুৱাকৈ আছে t1, t2 such that t1 is congruent to t2 তো এনেকুৱাকৈ তোমাক ৰিলেশ্যনটো দিয়া আছে আৰু শো কৰিব দিছে যে R is an equivalence relation তো তোমালোকে জানা equivalence relation মানে কি reflexive symmetric আৰু transitive গোটেইকেইটা হলে আমি কি বুলি কওঁ এই তিনিটা গোটেইকেইটা হলে equivalence relation বুলি কওঁ হয়নে তো এতিয়া তোমাৰ চাবা কোৱেশ্চনটো সলভ কেনেকৈ কৰে তো মেইন কথা আহিল আমাৰ কোৱেশ্চনটো সলভ কেনেকৈ কৰে তো কোৱেশ্চনটো সলভ কৰা তোমাৰ হৈছে দুটা টাইপত ঠিক আছে এটা টাইপ হৈছে তোমাৰ যেতিয়া তুমি গম পাবা বলে ৰিফ্লেক্সিভ হয় বা সিমেট্ৰিক হয় বা ট্ৰানজিটিভ হয় তো যেতিয়া হয় বুলি গম পাবা আমি কোৱেশ্চন বিলাক সলভ কৰিলে তোমাৰ টেকনিকটো শিকাম মই যে কেনেকুৱাকৈ গম পায় তো গম পাবা যেতিয়া গম পাবা বলে হয় ৰিলেশ্যনটো সিমেট্ৰিক হয় বা ৰিফ্লেক্সিভ হয় তেতিয়া আমি কি কৰোঁ তেতিয়া আমি এটা আৰ্বিট্ৰেৰী এলিমেণ্ট এটা লেট কৰি লওঁ ঠিক আছে আৰ্বিট্ৰেৰী এলিমেণ্ট এটা লেট কৰি কিনে কোৱেশ্চনটো সলভ কৰোঁ ঠিক আছে তাৰমানে আৰ্বিট্ৰেৰী এলিমেণ্ট লেট কৰি কিনে আমি ৰিফ্লেক্সিভো দেখাম সিমেট্ৰিকো দেখাম আৰু ট্ৰানজিটিভো দেখাম ঠিক আছে আৰু যদি ৰিফ্লেক্সিভ নহয় তাৰমানে কি হ'ল চাবা কিবা এটা কোৱেশ্চন তোমাৰ গম পালা যে এইটো ৰিফ্লেক্সিভ নহয় বা সিমেট্ৰিক নহয় তো যেতিয়া নহয় তোমাৰ তেতিয়া আমি কি কৰোঁ এটা এক্সাম্পল দি দিওঁ ঠিক আছে এক্সাম্পল এটা দি কিনে আমি দেখাওঁ যে এইটো এক্সাম্পলৰ কাৰণে তোমাৰ ৰিফ্লেক্সিভ নহয় বা এইটো এক্সাম্পলৰ কাৰণে সিমেট্ৰিক নহয় বা এইটো এক্সাম্পলৰ কাৰণে ট্ৰানজিটিভ নহয় ঠিক আছে তো তাৰমানে দুটা টাইপত কৰিব লাগে এটা হৈছে তোমাৰ যেতিয়া হয় তেতিয়া আমি আৰ্বিট্ৰেৰী এলিমেণ্ট এটা লেট কৰি কিনে সলভ কৰোঁ আৰু যেতিয়া নহয় তেতিয়া আমি কি কৰোঁ এটা এক্সাম্পল দি কিনে শ্ব' কৰি দিওঁ যে তোমাৰ এইটো এক্সাম্পলৰ কাৰণে নহয় হ'ব তো এইটো এতিয়া চোৱা এই কুৱেশ্যনটোত আমি গমেই পাইছোঁ ইকুইভেলেন্স ৰিলেশ্যন বুলি শ্ব' কৰিব দিছে মানে কি অলৰেডি ই ৰিফ্লেক্সিভ হয় সিমেট্ৰিক হয় আৰু ট্ৰানজিটিভো হয় ঠিক আছে তো তাৰমানে যিহেতু তিনিটা হয় তো মই তিনিটাৰ কাৰণে কি কৰিম আৰ্বিট্ৰেৰী এলিমেণ্ট লেট কৰি ল'ম হয়নে তো চাবাচোন কেনেকুৱাকৈ সলভ কৰোঁ এইটো সলিউশ্যন কি হ'ব চাবা তো সেয়া মই প্ৰথমতে তোমাৰ ৰিলেশ্যনটো লিখি লৈছোঁ কি হ'ব চাবা T1 ordered pair T1 comma T2 such that T1 is congruent to কি আছে T2 আছে এইটো মোৰ ৰিলেশ্যনটো আছে ঠিক আছে এটা চাবা ফৰ ৰিফ্লেক্সিভিটি কি হ'ব ৰিফ্লেক্সিভিটি কি হ'ব চাবা কেনেকুৱাকৈ দেখাম তো মই কি কৰিম লেট T1 belongs to T বুলি লেট কৰি লওঁ তাৰমানে T1 যিকোনো এটা ট্ৰায়েংগল সেই ট্ৰায়েংগলটো ক'ত আছে আমাৰ টি সেটটোত আছে টি সেটটোত গোটেইবিলাক ট্ৰায়েংগলৰ সেট হয়নে গোটেইবিলাক ট্ৰায়েংগলৰ সেটটোক আমি কি বুলি কৈছোঁ টি বুলি কৈছোঁ তো লেট T1 belongs to কি বুলি কৈছোঁ টি বুলি কৈছোঁ তো চাবাচোন now T1 is congruent to T1 আমি জানো T1 এ নিজৰ লগত congruent হ'বই হয়নে T1 is congruent to T1 সবেই জানে এইটো এটা ত্ৰিভুজ নিজৰ লগত congruent হ'বই হয়নে তো T1 is congruent to T1 তো therefore কি হৈ গ'ল ordered pair T1 T1 belongs to R ৰিলেশ্যনটো হৈ গ'ল হয়নে T1 is congruent to T1 হৈ গ'ল হয়নে তো therefore T1 T1 belongs to কি হৈ গ'ল R হৈ গ'ল for all কি হ'ব T1 belongs to T হয়নে তো therefore কি হৈ যাব therefore R is reflexive হয়নে reflexive হৈ গ'ল তাৰমানে আমাৰ ৰিফ্লেক্সিভৰ ডেফিনেশ্যনটো কি আছিল ডেফিনেশ্যনটো আছিল তোমাৰ A belongs to R A belongs to যদি R হয় তেতিয়াহ'লে আমি কি বুলি কওঁ ৰিফ্লেক্সিভ বুলি কওঁ হয়নে for all A belongs to কি আছিলে A আছিলে A সেটটো আছিল হয়নে তো ইয়াত সেটটো T আছে তো বুজি পাইছানে কেনেকুৱাকৈ মই সলভ কৰিলোঁ ঠিক আছে T1 is congruent to itself therefore T1 T1 belongs to R hence R is reflexive হ'ব তো নেক্সট আমি কি চেক কৰিম সিমেট্ৰিটো চেক কৰিম সিমেট্ৰিক হয় নে নহয় চেক কৰিম হয় বাট আমি সিমেট্ৰিক কেনেকৈ দেখাম সেইটো চাই লওক নেক্সট আমি কি চেক কৰিম সিমেট্ৰিটো চেক কৰিম সিমেট্ৰিটো চাবা
for symmetry কি হ'ব চাবা symmetry কাৰণে কি আছিল আমাৰ ডেফিনেশনটো a, b belongs to যদি r হয় তেতিয়া হলে কি হ'ব লাগিব b, a belongs to r তো এটো হ'ব লাগিব ঠিক আছে তো এতিয়া চাবা symmetry কাৰণে কেনেকুৱা হ'ব তো মই লেট কৰি লৈছো লেট t1 t2 belongs to কি বুলি কৈছো t বুলি কৈছো t1 আৰু t2 দুটা ট্ৰায়াঙ্গেল আছে সেই দুটা ট্ৰায়াঙ্গেল ক'ত থকা বুলি কৈছো t সেটটো থকা বুলি কৈছো such that t1 t2 belongs to r আৰু t1 t2 belongs to r বুলি কৈছো তাৰমানে ৰিলেচনটো থকা বুলি কৈছো তো যদি t1 t2 অৰ্ডাৰড পেয়াৰ t1 t2 যদি ৰিলেচনটো আছে তো তাৰ মানে কি লিখিব পাৰো মই t1 is congruent to t2 লিখিব পাৰো t1 is congruent to t2 লিখিব পাৰো তো এই কথাটো মই উল্টা কিও লিখিব পাৰো t2 is congruent to t1 ও লিখিব পাৰো হয়নে t2 is congruent to t1 তো তাৰ মানে কি হৈ গল t2 t1 belongs to কি হৈ গল r হৈ গল তাৰ মানে t2 is congruent to t1 তো t2 t1 belongs to কি হৈ গল r হৈ গল তো therefore কি হৈ গল বা ইয়াত for all লিখিব পাৰা for all কি লিখিবা তোমালোকে t1 t2 belongs to t হয়নে তো therefore কি হ'ব r is symmetric তো তাৰ মানে কি আছে চোৱা t1 t2 belongs to r হৈ আছে আৰু t2 t1 আমি কি t1 t2 belongs to r হৈ আছে আমি সলভ কৰি কিনে কি পালো t2 t1 also belongs to r তো তাৰ মানে therefore r is কি হৈ গল symmetric হৈ গল বুজি পালানে তো নেক্সট আমি কি চেক কৰিম ট্ৰানজিটিভিটি টু চেক কৰিম তো নেক্সট আমি চেক কৰিম ট্ৰানজিটিভিটি তো for transitivity চেক কৰিম চাবা কি হ'ব ট্ৰানজিটিভিটিৰ কাৰণে কি আছিল ab belongs to r হয় and bc belongs to r হয় তেতিয়া হলে কি হ'ব লাগে আমাৰ ac belongs to কি হ'ব লাগে r হ'ব লাগে আৰু তেতিয়া হলে আমি ৰিলেচনটো কি বুলি কও ট্ৰানজিটিভ ৰিলেচন বুলি কও এটা চাবা কি হ'ব চাবা তো মই লেট কৰি লম লেট t1 t2 t3 belongs to কি বুলি কৈছো t বুলি কৈছো such that কি হ'ব চাবা t1 t2 belongs to r তাৰ মানে কি হ'ব t1 is congruent to কি হ'ব t2 হ'ব and কি হ'ব t2 t3 belongs to কি হ'ব r তাৰ মানে কি এটো মানে কি t2 is congruent to t3 তো এতিয়া চোৱা t1 is congruent to t2 আছে t2 is congruent to কি আছে t3 আছে তো therefore কি হ'ব চাবা therefore t1 is congruent to t3 হ'ব হয়নে কাৰণ t1 is congruent to কি আছে t2 আছে t2 is congruent to কি আছে t3 আছে তো অটোমেটিক্যালি কি হ'ব t1 is congruent to t3 হয়নে তো therefore t1 t2 belongs to কি হৈ যাব sorry t1 t3 belongs to কি হৈ যাব r হৈ যাব for all t1 t2 t3 belongs to t hence and therefore r is transitive ঠিক আছে তো এইখিনি হৈ গল আৰু গোটেইকিটা স্যাটিসফাই কৰিলে ৰিফ্লেক্সিভো হল সিমেট্ৰিকো হল ট্ৰানজিটিভো হল তো therefore লাষ্টত কি লিখি দিবা hence r is an equivalence relation hence r is an equivalence relation ঠিক আছে তো এইখিনি তো নেক্সট আমি যাম ইকুইভ্যালেন্স ক্লাসেসত তো ইকুইভ্যালেন্স ক্লাসেস টু ডিসকাস কৰাৰ আগতে আমি এটা এক্সাম্পল ডিসকাস কৰিলো ঠিক আছে তো এক্সাম্পল টু আছে আমাৰ এক্সাম্পল নাম্বার 5 তো এক্সাম্পল নাম্বার 5 টু কি দিয়া আছে সোৱাচোন so that the relation r in the set z of integers given by
are equal to ordered pair a comma b such that 2 divides a minus b is an equivalence relation. তো এই ৰিলেশ্যনটো আমাক কি বুলি শো কৰিব দিছে ইকুইভেলেন্স ৰিলেশ্যন বুলি শো কৰিব দিছে ঠিক আছে তো আমি কেনেকুৱাকে শো কৰিম চাবা এক্সাম্পল নাম্বাৰ 5 solution তো হিয়াৰ কি আছে ৰিলেশ্যনটো লিখি লৈছো a comma b such that 2 divides a minus b এইটো দিয়া আছে তোমাক ঠিক আছে ৰিলেশ্যনটো দিয়া আছে আৰু এইটো ৰিলেশ্যন কি বুলি দেখাব দিছে ইকুইভেলেন্স ৰিলেশ্যন বুলি দেখাব দিছে ইকুইভেলেন্স ৰিলেশ্যন মানে কি সিমেট্ৰিক হয় ৰিফ্লেক্সিভ হয় আৰু ট্ৰানজিটিভ হয় তো হয় যদি আমি কি কৰিম আৰবিট্ৰেৰী এলিমেন্ট লৈ কিনে আমি সলভ কৰিম তো কেনেকুৱাকে চাবা এটা for reflexivity কাৰণে আমি চেক কৰিম তো কি আছিল চাবাচোন মই এটা এলিমেন্ট লৈ লম let a belongs to কি আছে z আছে ঠিক আছে z ত যিকোনো এটা এলিমেন্ট লেট কৰি লৈছো নাও কি হ'ব চাবাচোন a minus a equal to 0 তো 0 ক তোমাক 2 ৰে ডিভাইড হয় হয়নে 0 ক আমি 2 ৰে ডিভাইড কৰিব পাৰো তো therefore কি হৈ যাব which is divisible by 2 তো তার মানে divisible by 2 হল মানে কি a comma a belongs to r হয় হয়নে তো তার মানে কি হবে a comma a belongs to r for all a belongs to কি হবে z হয়নে তো therefore কি হৈ গল আমাৰ r is reflexive ঠিক আছে r is কি হৈ গল reflexive হৈ গল এতিয়া আমি কি চেক কৰিম symmetry to চেক কৰিম symmetry হয় নে নহয় তো for symmetry কি আছে চাবা তো symmetry কেনো কি symmetry হবই equivalence relation যেহেতু দেখাব দিছে হবই তো আমি কি কৰিম let a comma b belongs to r বুলি লেট কৰি লৈছো a comma b belongs to r তো a comma b যদি ৰিলেশ্যনটো আছে অৰ্ডাৰ পেয়াৰ a comma b যদি ৰিলেশ্যনটো আছে তেতিয়া হলে কি হ'ব a minus b is divisible by 2 হয়নে এটো তোমালোকে জানা a minus b is divisible by 2 হ'ব হয়নে কাৰণ a comma b টো কোড আছে ৰিলেশ্যনটোত আছে এতিয়া মই কি কৰিব পাৰো চোৱাচোন a comma b যদি মাইনাস এটাৰে মাল্টিপ্লাই কৰো তেতিয়া হলে হেতু তোমাৰ ডিভিজিবল বাই 2 হ'ব হয়নে তাৰ মানে মাইনাস এটাৰে মাল্টিপ্লাই কৰি দিলো a minus b is divisible by 2 তো তাৰ মানে एग्जांपल যদি চাবা খোজা এনেকুৱা 4 is divisible by 2 হয় হয়নে আৰু -4 is also divisible by 2 হ'ব হয়নে তো হেতুই কথা a minus b is divisible by 2 মাইনাস এটাৰে যদি মাল্টিপ্লাই কৰো তেতিয়াও তোমাৰ কি হ'ব divisible by 2 এ হ'ব তো -2 কি হ'ব চাবাচোন এতিয়া যদি মই মাজে -2 যদি ইয়াত যদি মাল্টিপ্লাই কৰি দিও b minus a হ'ব হয়নে b minus a is divisible by 2 হৈ যাব divisible by 2 তো b minus a divisible by 2 মানে কি ordered pair b comma a belongs to কি হৈ গল r হৈ গল হয়নে তো b comma a belongs to r মানে কি therefore r is symmetric বুজি পালানে কেনেকুৱাকে কৰিলো একদম ইজি তো প্ৰথমতে কি আছিল a b belongs to r তাৰ মানে কি হ'ব a minus b is divisible by 2 তাৰ মানে কি কৰিলো চাবাচোন a minus b মই কি কৰিলো মাইনাস এটাৰে মাল্টিপ্লাই কৰি দিলো মাল্টিপ্লাই কৰিলে হেতু divisible by 2 হ'ব एग्जांपल এটো 4 is divisible by 2 -4 is also divisible by 2 হয়নে এটা -2 কি কৰিছো বা এটোক সিম্পলিফাই কৰি দিছো কি হ'ব b minus a is divisible by 2 তো b minus a divisible by 2 মানে কি হ'ব b ordered pair b comma a belongs to r হয়নে ৰিলেশ্যনটো থাকিব তো therefore কি হৈ গল a comma b belongs to r b comma a belongs to r therefore r is symmetric ঠিক আছে তো বুজি পালা তো এতিয়া আমি লাস্ট কি চেক কৰিম এতিয়া ট্ৰানজিটিভিটি টু চেক কৰিম ঠিক আছে তো এইখিনি ভিডিওটো ষ্টপ কৰি কিনে লিখি লব পাৰিবা তো
তো লাস্ট আমি চেক কৰিম ট্ৰানজিটিভিটি ফৰ ট্ৰানজিটিভিটি কি হ'ব চাবা তো ট্ৰানজিটিভিটিৰ কাৰণে কি হয় let a comma b belongs to r তার মানে কি হবো a minus b is divisible by 2 and b comma c belongs to কি বুলি কলো r বুলি কলো তার মানে কি b minus c is divisible by 2 ঠিক আছে তো এতিয়া চাবাচোন now a minus b is divisible by 2 b minus c is divisible by 2 যদি এই দুটা যদি মই যদি প্লাস কৰি দিও হে প্লাস 2 কো তোমাৰ 2 ৰে ডিভিজিবল হ'ব হয়নে তো চাবাচোন now কি হ'ব চাবা a minus b plus b minus c is also divisible by 2 হয়নে তো তাৰ মানে কি হ'ব সিম্পলিফাই কৰিম ঠিক আছে এটো ব্র্যাকেট দি দিছো এইটো তোমাৰ ডিভিজিবল বাই 2 হ'ব এটা চাবা সিম্পলিফাই কৰিম কি হ'ব b ক্যান্সেল কি থাকি গল a minus c is also divisible by 2 তো a minus c is divisible by 2 হলে কি হ'ব চাবাচোন a comma c belongs to r হ'ব হয়নে a comma c যদি belongs to r হৈ গল তেতিয়া হলে কি হ'ব r is transitive হৈ যাব বুজি পালা নাই কি আছিল a comma b belongs to r তাৰ মানে a minus b is divisible by 2 b comma c belongs to r তাৰ মানে কি b minus c is divisible by 2 আৰু হিয়তক যদি সাম কৰি দিও a minus b plus b minus c তাৰ মানে কি হ'ব হিয়ত দুটা সামটো কি হ'ব ডিভিজিবল বাই 2 হ'ব হয়নে তো সাম কৰি দিয়াৰ পিছত সিম্পলিফাই কৰাৰ পিছত কি পালো a minus c পালো তো a minus c is also divisible by 2 তো a minus c belongs to কি হৈ গল r হৈ গল তো therefore কি হৈ গল r is transitive হৈ গল ঠিক আছে তো এতিয়া চাবাচোন এতিয়া তোমাৰ ইকুইভ্যালেন্স ক্লাস টু কি আছে চাবা এখিনি হৈ গল স্টপ কৰি কিনে লিখি লবা এখিনি এতিয়া আমি চাম ইকুইভ্যালেন্স ক্লাসেস কি আছে তো ইকুইভ্যালেন্স ক্লাসেস equivalence classes কি বস্তু জানানে equivalence classes এ তোমাৰ কি কৰে যেটো আমাৰ সেট আছিল হে সেটটোক তোমাৰ কি কৰিব সাবসেটত ভাগ কৰি দিয়ে কেনেকুৱা সাবসেটত ভাগ কৰিব চাবাচোন আমাৰ সেটটো কি আছিল সেটটো ইন্টিজাৰ সেট অফ ইন্টিজাৰ্স আছিল তো তাৰ মানে কেনেকুৱা হ'ব এনেকুৱা টাইপৰ হ'ব ডট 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 -5 minus 4 minus 3 minus 2 minus 1 0 1 2 3 4 5 dot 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 তো আমাৰ সেটটো কি আছিল সেটটো আছিল এইটো হয়নে তো এটা ইকুইভ্যালেন্স ক্লাসেস এ তোমাৰ কেনেকুৱাকে সাবসেটত ভাগ কৰিব চাবাচোন কি আছে চোৱাচোন এনেকুৱা সাবসেটত ভাগ কৰিব যেটো নেকি সেটটোৰ গোটেইকিটা এলিমেন্ট এটা লগত এটা কি হৈ থাকে ৰিলেটেড হৈ থাকিব কেনেকুৱাকে ৰিলেটেড হ'ব a minus b divisible by 2 হোৱাকে চাবাচোন এতিয়া কেনেকুৱাকে ৰিলেটেড হ'ব যদি মই যদি অকল যদি ইভেন নাম্বাৰ খিনি লওঁ এটো মই a1 বুলি দিছো ইয়াৰ পৰা এটা সেট বনাইছো এটো হৈছে ইভেন নাম্বাৰৰ সেট চাবাচোন কেনেকুৱা হ'ব ইভেন নাম্বাৰ খিনি থাকিব অকল ডট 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 -4 -2 0 2 4 dot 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 ঠিক আছে তো এইটো এটা মই সেট বনাইছো ইয়াৰ সোৱাচোন ইয়াৰ প্ৰত্যেকটো এলিমেন্টৰ লগত কি হৈছে ৰিলেটেড হৈছে 0 - 2 কৰা 0 - 2 কি হ'ব চাবা ডিভিজিবল বাই 2 আছে 0 - 4 ডিভিজিবল বাই 2 আছে -4 - 0 ডিভিজিবল বাই 2 আছে -4 - 2 কিমান হ'ব -6 হ'ব -6 টো কি হয় ডিভিজিবল বাই 2 হয় তো ইয়াৰ প্ৰত্যেকটো এলিমেন্টে তোমাৰ প্ৰত্যেকটো এলিমেন্টৰ লগত কি হৈ আছে ৰিলেটেড হৈ আছে তো এনেকুৱাকে তোমাৰ ৰিলেটেড হোৱা সেট বিলাকত কি কৰিব
মানে ভাগ কৰি দিব ঠিক আছে ইকুইভেলেন্স ক্লাছেছে আৰু এটা তুমি কি পাবা চাবাচোন আৰু এটা তুমি দিয়া A2 সেটটো কেনেকুৱা হ'ব চাবাচোন A2 সেটটো কি হ'ব অড এলিমেন্ট বিলাকৰ কি হ'ব তোমাৰ সেটটো হ'ব চাবা কেনেকুৱাকে অড কি আছে -5 ডট ডট আহিব দিয়াচোন ডট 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 -5 -3 -1 1 3 5 ডট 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 চাবা এতিয়া ইয়াৰ প্ৰত্যেকটো এলিমেন্টেৰ লগত ৰিলেটেড হৈ আছে কেনেকুৱাকে ৰিলেটেড হৈ আছে চাবা -1 কি হৈ গ'ল -2 হৈ গ'ল -1 কি হৈ গ'ল -2 -2 is divisible by 2 হয়নে 5 আৰু 3 লোৱা তো 5 আৰু 3 ললে কি হ'ব 5 - 3 ইকুৱেল টু কিমান পাবা 2 পাবা তো তাৰ মানে divisible by 2 হৈ গ'ল ৰিলেটেড হৈ আছে হয়নে নেক্সট তুমি -3 লোৱা কিমান পালা -6 তো -6 is also divisible by 2 হয়নে তো তাৰ মানে কি কৰিব তাৰ মানে সাবসেট বিলাকত ভাঙিব কেনেকুৱা সাবসেটত সেই কেনেকুৱা সাবসেটত ভাঙিব চাবা যাৰ এলিমেন্ট বিলাক ইটোৱে আনটোৰ লগত কি হৈ থাকে ৰিলেটেড হৈ থাকে তো তাৰ মানে -4 এ -2 লগত ৰিলেটেড হৈ আছে কেনেকুৱাকে চাবা -4 -2 ইকুৱেল টু কিমান পাবা তুমি -2 পাবা which is divisible by 2 হয়নে তো ৰিলেটেড হৈ আছে divisible by 2 তো তাৰ মানে কেনেকুৱাকে মানে সাবসেটত ভাঙিব প্ৰত্যেকটো এলিমেন্টে কি কৰিব প্ৰত্যেকটো এলিমেন্টৰ লগত কি হৈ থাকে ৰিলেটেড হোৱাকে তোমাৰ ভাঙে ঠিক আছে আৰু এইটো আমি কেনেকুৱাকে ডিনোট কৰো এইটোৰ কাৰণে আমি কি কৰিম 0 ঠিক আছে বক্স অফ 0 ডিনোট কৰিম বক্স অফ 0 ডিনোট কৰিলে কি হ'ব চাবা কি আহিব ইভেন নাম্বাৰ খিনি আহিব বা 2 ডিনোট কৰিব পাৰা 2 বা 0 জি ডিনোট কৰা 0 ডিনোট কৰা কি হ'ব চাবা ডট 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 -4 -2 0 2 4 ডট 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 ঠিক আছে এইটো পালা আৰু এইটোত কি ডিনোট কৰিবা তোমালোকে এইটোত 1 ডিনোট কৰিবা 1 কি হ'ব চাবা অড নাম্বাৰ খিনি আহিব অড নাম্বাৰৰ যেটো সেট আছে হেতু আহিব ডট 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 কি আহিব -5 -3 -1 1 3 5 ডট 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 ঠিক আছে তো এইটো আহিব তো তোমাৰ তাৰ মানে বস্তুটো ইকুইভেলেন্স ক্লাছটো কেনেকুৱাকে ডিনোট কৰে divisible by 2 আছে তো divisible by 2 হলে তাত তল তাতকে সৰু তোমাৰ কি হ'ব তাতকে সৰু বিট কেটাৰে তুমি ডিনোট কৰিবা তো 2 ৰে divisible by 2 আছে তো তাৰমানে তুমি কি কৰিবা 0 আৰু 1 ৰে ডিনোট কৰিবা ঠিক আছে তো যদি divisible by 3 থাকিলে হয় কিহেৰে ডিনোট তাতে তিনিটা তোমাৰ সাবসেট বনালে হয় তিনিটা সাবসেট কেনেকুৱাকে বনালে এটা 0 ৰে স্টাৰ্ট কৰিলে হয় এটা 1 আৰু এটা কি হলে হয় এটা 2 হলে হয় ঠিক আছে তো হেনেকুৱাকে তুমি ডিনোট কৰিব লাগে ঠিক আছে বুজি পাইছানে প্ৰত্যেকটো এলিমেন্টে কি আছে প্ৰত্যেকটো এলিমেন্টৰ লগত কি হৈছে ৰিলেটেড হৈ আছে ইয়াৰো প্ৰত্যেকটো এলিমেন্টৰ লগত ৰিলেটেড হৈ আছে ঠিক আছে তো ইকুইভেলেন্স ক্লাছেছে তোমাৰ কি কৰে যেটো মেইন সেট আছে মেইন সেটটোক তোমাক সাবসেট বিলাকত ভাঙে আৰু সেই সাবসেট বিলাক কেনেকুৱাকে ভাঙে তাৰ প্ৰত্যেকটো এলিমেন্টৰ লগত ৰিলেটেড হৈ থাকে ঠিক আছে আৰু এই গিটাকে আমি কি বুলি কম A1 A2 আমি কি বুলি কম ইকুইভেলেন্স ক্লাছেছ বুলি কম ঠিক আছে ইকুইভেলেন্স ক্লাছেছ A1 A2 ইকুইভেলেন্স ক্লাছেছ বুলি কয় আৰু ডিনোট কেনেকৈ কৰে 0 1 আৰু যদি 3 ৰে হলে হয় আমি 2 লৈকে উলিয়ালো হয় ঠিক আছে ইকুইভেলেন্স ক্লাছেছ বুজি পাইছানে কেনেকুৱাকে ডিনোট কৰে এইখিনি কথা তো হ'ব তো নেক্সট ডে আমি কি কৰিম নেক্সট ভিডিও আমি এক্সারসাইজ ডিসকাস কৰিম ঠিক আছে ইয়াৰ ওপৰত থকা এক্সারসাইজখিনি ডিসকাস কৰিম তো যদি ভিডিওটো ভাল পাইছা তেতিয়া হলে লাইক কৰিবা চেনেলটো যদি নতুনকৈ আহিছা তেতিয়া হলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা থ্যাংক ইউ